বিন্দাস এলাকা আমার, বিন্দাস আমার এই কথা, বিন্দাস সপোনর শিলা, বিন্দাস জীবনর গাথা। কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, কার পদূলিত কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিবী। বিন্দাস করণি, বিন্দাস করণি, এয়া যে বিন্দাস করণি, আমারে বিন্দাস করণি। সকলো খবর ভাই কলোনির সকলোরে হাত, কার মন কেনি গল, কে কুরিতে কিনু হল, উড়ি যাই বতাহরে ভাজ। কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিবী। বিন্দাস করণি, বিন্দাস করণি, এয়া যে বিন্দাস করণি, আমারে বিন্দাস করণি। গাড়িখন কিন্তু এসি লাগিব দেই, নিজে দিছি যে। ধুদৰ পচলা এটালৈ যে মোক নিদিয়ে সেইটো গেৰেণ্টি। অ মই মানে এটা ধুদৰ পচলাহে হলো। নহলেনো কি, পাপেৰ মূৰত টেক্কা মাৰি খাই আছ। এই শিলিখাৰ তলত ৰখা, ৰখা, ৰচোন কথা আছে, শুন চাইলেঞ্চাৰ। হা, সব বসন্ত মতে নহব, এনেকুৱা হলে কিন্তু মই পিকনিকলৈ নেযাওঁ। 10,000 টকা দিছো, একদম পুরা মুখ লাগিব, মোর কথা শিলর রেখা। ইঙা, 10,000 টকা দিছে, মই দেখোন গমে নাপাও। আৰু বা কোনে কিমান টকা দিছে, এইবার তো বসন্তই বুলেট চেঞ্জ করা তো খাটাং। আরে মুখ পাই পাই হিসাব দিব লাগিব, আর গুটা ছাগল নিব লাগিব, নহলে মই বড়া ঠিকাদারর ঘটি বাহির কই দিম। আরে গুটা ছাগল নিলে তাতে কাটিব দিগদার হব তো। কি জাল দিগদার হব, এ ঘাস কে কাটিম, চালখন চাট কে চলাম, তার পিছত পিস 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 কে কাটি পেলাম। কিমান কাটি দিলু, আটা আটা ময়দা পিছত হব, খানা যদিহে বেয়া হয় নহয় সব ছুটিয়াই দিম মই। এই সিহঁতর মতে রান্ধনি মাতিছে নহয়, মই রান্ধনি মাতিব লাগিছিলে। 2 কিলোমিটার আঁতৰৰ পৰা মাটি দাইলৰ চেন পালে হয় নেকি? আপুনি কারিকর মাতা নাই, ভালে কৰিছে। কিয় কি কিয়, নতুবা খুজনিয়াই মগনিয়াই পিকনিকত ভর্তি হয়ে থাকিলে হয়। আর একটা কথা, বসন্তই মুখ কইছে ঢাপলাস তো বলে নিজর নিজর। কি? 10,000 টকা দি ঢাপলাস নিজর নিজর? এই তই যা, মই তেওয়ার ঘর পর আহ, আলোচনা আছে। আবে 10,000 টকা দিছে আর মুখ বসন্তই কোয়া নাই, রহ আজি বসন্তক দি আছো, বসন্ত ঘর পাও। তই কিন্তু এই এণ্টিজেবি কামবোৰ কৰি নাথাকিবি দেই বসন্ত। এণ্টিজেবি মানে? এণ্টিজেবি মানে নলগা তামোলত জেক বন্ধা। সেইকেইদিনটো ইলেকশ্যন ইলেকশ্যন কৰিয়ে খেদিলি, এতিয়া আকৌ কিহৰ পিকনিক বাহিৰ কৰিছ? এইবোৰ কথা তই বুজি নাপাবি,
মই ইলেকশনটো জিকাৰ পাছত পৰিৱৰ্তনৰ এটা চমক দেখুৱাব বিচাৰিছোঁ। এই অদৰকাৰী কামবোৰ কৰি কি ভাল পাওঁ কচোন? ভাল কাম এটাত মাথা মাৰিব নোৱাৰো? ভাল কামবোৰ এনেকৈ আৰম্ভ হয় না? চাবি, ভাল কাম কৰিবলৈ গৈ এখুন্দা লাগি নলবি। সেইবাৰ পাঠকক কথা নাই বতৰা নাই জেলত ভৰালি। এতিয়াতো মানুহটোৱে মোক দেখিলেও ভালকৈ নামাতে। সেইডালৰ লগত আমাৰ কি মেল আছে? মেল আমাৰ জীয়েকৰ লগতে। লাজ নাপাওঁ তেনেকুৱা কথা ক'বলৈ? সঁচা কথা, তাত আৰু কি লাজ পাবলগীয়া আছে? এনেওতো আৰু দুদিনমানৰ পিছত তাই আমাৰ ঘৰৰে বোৱাৰী হ'ব না। তই পিকনিকলৈ ওলাবি আকৌ। যা, তাৰ কথা নক'বি, নাযাওঁ নথওঁ। আৰু কোন যাব? বৰ্ষা যাব, মই যাম, চব যাব। তাইৰ নামটো আগতে নক'লে নহয় ন? তাইৰ পৰা আৰম্ভ কৰি দিলোঁ আৰু। হ'ব, যা গা ধুগৈ এতিয়া, মই ভাত দিমগৈ। অঁ যা। মৰেল অফ দ্য ষ্টৰী, বয়সক বৰ এটা ভাল নাপায় যেন লাগিছে। মোক বসন্তই প্লাজো পিন্ধিবলৈ কৈছে, বৰা বোলে আকৌ লং পেণ্ট পিন্ধিবলৈ কৈছে, আকৌ চাইলেন চাৰে হাফ পেণ্ট পিন্ধিবলৈ কৈছে। কি পিন্ধি যাওঁ, ডিচিশ্যনে ল'ব পৰা নাই নহয়। আপুনি কি পিন্ধিব? মই আৰু কি পিন্ধি, শাৰী এখনকে পিন্ধি যাম বুলি ভাবিছো আৰু। সন্মানৰ কথা আছে, সমাজৰ কথা আছে। শাৰী পিন্ধি আকৌ আপুনি কেনেকে ডান্স কৰিব? মই ডান্স কৰিম বুলি কোনে ক'লে? ঠিক কৈছে, হয়। হালধীয়া চাৰ্ট, ৰঙা লং পেণ্ট আৰু বেঙুনীয়া টাই, পিকনিকত এটা ইউনিফৰ্ম থকা ভাল হ'ব নে কি কয় মিছেছ টাৱা? পিকনিকলৈ আৰু কোনোবা ইউনিফৰ্ম পিন্ধি যায় নে? যা যি মন যায় তাকে পিন্ধিব। হয় হয় হয়, সেইটো আপুনি ঠিকেই কৈছে। এই পিকনিকৰ দিনাখন আমি কিবা কিবি খাম দেই, পৰিৱেশটো ৰঙীন হ'ব লাগিব নহয়। সেইবোৰ মই নেখাওঁ নহয়। মই খাম, বছৰত এদিন। তোমাৰ লগত মই নাচিম, 10,000 টকা দিছো, এই কলনীৰ সবৰে ঘৈণীয়েকৰ লগত মই নাচিম। তেৰে মেৰে বিচা মে হো ৰামা, কৈছে নহয় এই বন্ধনা, এক ডৰি খিচে দুজা চলি আৱে, কচ্চে ধাগে মে হো ৰামা, বুন্দা চলি আৱে। হে বলৰাম চন্দ্ৰ কি জয়, সংকট মোচন কি জয়। আরে ট্রেন মে যাম দাদা, ট্রেন মে তলে উপরে বৈঠে গেলে যাম, সংকীর্তন করে গেলে যাম। আরে চুরি হারাওয়া, চুরি হারাওয়া, চুরি হারাওয়া। এডালে নু কি জানিব পারো? ও জানিবও পারে, ঘুরি ফুরা মানুষ যে। অহাই নাই মানে, এই লুইচটো মানে সঁচাকে দেই কিমান কাম পৰি আছে, এই সঁচাকে দেই একদম কামৰ মানুহ নহয়। মোৰ কলনীখনত ইয়াক লৈ চিন্তা, একদম ই এটা ভোজৰ কাহিনী, কি যে কৰি খাব নহ। এই কাকতি আংকলটো ভাল, কাৰণে ইয়াক ভাল এনে এনে বহাই বহাই খুৱাই আছে, ময়ো ভাল বাচিছোঁ। মোৰ ছেক্ৰেটেৰীৰ বাপটো আছে কাৰণেহে এতিয়া চলি থাকিব পাৰিছোঁ, কি যে হ'ব নহয়। নাই, অহাৰ নামেই নাই নহয় তাৰ। জয়ৰাম জুকে বসাতে বাবু। জয়ৰাম জুকে, জয়ৰাম জুকে। আপোনাক ইমান বিচাৰিছো, আপুনি ক'ত গৈছিল? আপোনাক দেখাই নাপাওঁ মই। মোক বিচাৰিবলৈ তোৰ মোৰ লগত কি কাম আছে? নাই নাই, কৈছো মানে কি, আপোনাৰ বিহাৰত গৈছিলো না দেশত, তাতে মানে মই ফূৰ্তি ফাৰ্তা কৰি আহিছো, মাইকী আছে মোৰ, বাচ্চা উচ্চাকে চাত মই ফূৰ্তি ফাৰ্তা কৰি আহিছো, ফূৰ্তি ফাৰ্তা কৰি আহিছো। মই এতিয়া কি কৰিব লাগে, পাৰ্টি দিম নেকি? আৰে না ৰাম, মৰ দে, ও বাত নেকি, পিকনিক মই ভি যাম। ₹200 ले ले।
200 টকা বলি সবে দেখিছে আ এক গামছা গিৰ গলা এই হা এ 200 টকা ললু আচ্ছা বাকি 800 টকা তো তই গাড়ীত এনেকে ভৰিটো দিয়াৰ আগতে দিব লাগিব হা আ কোনো বাত দেখা দে দিম পইচা মই আচ্ছা কাহা যায় কে বিচার কইল আচ্ছা বিহার মে চলো না বিহার মে হ্যাঁ বিহার মে ট্রেন মে যাম বুধ গয়া দেখাম হা টিকট তো ন লাগি রেলওয়ে মিনিস্টার তোর মোমায় নেকি হ্যাঁ ই বিহারলে পিকনিক খাবলে যায় আরে ট্রেন মে যাম দাদা ট্রেন মে তলে উপরে বৈঠে গনে যাম সংকীর্তন করি গনে যাম আরে চুরি হারাওয়া চুরি হারাওয়া চুরি হারাওয়া তনি হামরা ঘরে আই হ চুরি হারাওয়া মুখ ভাঙি দিম বুঝছ তো বয়স তল ডাঙর হলি কারণে তো যাসুন যা মুর মুখ আগ পাতর মুছ গরম কই দিছে পিকনিক না উৎপাত ন করবি না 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 ওই বল বল বলছন বল এটু মানে কাম এটা হান্তিরে করবলে নিদিয়ে কোর পর আহি লালি তা গান বাজে না জোতে জোতে বল মাথে খারাপ করে দিছে আমার বেকার করে দিছে আমার আগে হে তেরি কটবা নেকি চুলি দারে এগো কাটবা তো দুগো ফিরি মোর যাবলে মন নাই ও কিন্তু আমার বসন্তই কোলে সকলবোৰ যাব যেতিয়া নগলে হেনো বেয়া হব সেই কারণে যাবলৈ ওলাইছো তাকে তো মেঘালয় যাব বোলে মেঘালয়নো কত ও ময়ো নাজানো নহয় সে মোৰ মূৰত আকৌ কিবা এটা সোমালে সেইটো নজনালৈকে শান্তিয়েই নাপাওঁ দাঢ়ি চুলি কাটিব নেকি ঐ ফুস্তু এফালা আছো এফালা হা আহি আছো এইডালেনো কি জানিব পাৰো ঐ জানিবও পাৰে ঘূৰি ফুৰা মানুহ যে কাটিব নেকি দাঢ়ি চুলি থেই ফুস্তু মাইকী মানুহৰ ৰাই থাকে নি কওকচোন কি বাত আছে এ মেঘালয় কতো মেঘালয় হে তেৰিগা ও তো কাটিহাৰ কে অগল বগল মে আছে কেতিয়া বা হুলা বলে যাম আপনাকে কাটিব নেকি দাঢ়ি চুলি কাটিহাৰ কতো কাটিহাৰ এ যতে হয় হৈ থাকক দে আমি দুজনী গাড়ীখনত উঠি চকু মুদি গৈ থাকিম আৰু ঐ বল আমি দুজনী আমাৰ ঘৰত সোমাই পেলাই চাহ একাপ একাপ খাই যাওঁ বল খুৰি এ বসন্ত ক'ত সেইটো কথা মোক সুধি নাথাকিবি সি দেখোন আজিকালি ঘৰত নথকাই হৈছে অবিদ্যা ৰচুনৰ কথা সোধো অ' মেঘালয় ক'তো সেই সৰু কথাটোকে নাজানে অৰুণাচলত অৰুণাচলত ক'ত মেঘালয়ত অরুণাচল মেঘালয় কাটিহার এ যতে হয় হই থাক আমি যাও বল আহ বল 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 কি যে মানু মেঘালয় যে অরুণাচল সে কথাটাও না জানে ও বসন্ত বহুত মানুহ হব দেখোন ঐ সম্ভালাই টান হব দেখোন সম্ভালিব কিয় লাগে মই সাহিত্য সভা পতা নাই নহয় তাত এ নহয় ও মাল চাল খাই দিয়ে বুলি ভয় লাগে ন মাল খাব মই পানীত জুবুৰাই জুবুৰাই মাৰিম মাল খালে পাঠককটো মই মাল খালে জঙ্গলত নি চৰিয়াম নাপায় পাৱাৰ পালি বুলিয়ে ইমান নহয় আৰু বসন্ত হয়নি পাৱাৰৰ কথা কৈছ সি যেতিয়া সভাপতি হৈ আছিল মোক ক্লাবৰ চাবি দিয়া নাছিল মোৰ কে মনত নাই ইয়াৰ লগতো কি যে হ'ব নহয় এটা বিষয় বাবলৈ জীয়াই থকা কিমান কষ্টকৰ সিহঁতে কি বুজিব ঐ এই চাইলেঞ্চাৰৰ দেখা দেখি নাই যে নাই ভাগ লাগে পিকনিক যোৱাই নাই ভাগ লগা হলেই আৰে তুমি তো ইয়াত বহি আছো মই আকৌ তোক বিচাৰি বিচাৰি তোমাৰ ঘৰ ওলালোগে কিয় তোক অকলে ক'ব পৰা হ'লে ভাল আছিল অকলে ক কি অকলে ঐ ৰচোন ৰ মই থাকোঁতে পাতিব নোৱাৰা তই কিডাল কথা কবি অ তোক কিয় লাগিছে আছে কিবা এটা কথা ঐ নাই নাই বাহিৰলৈ যাব লগা নাই আৰু তোৰ লগত অকলে অকলে যি ক'ব লগা আছে ইয়াতে এই পিকনিকৰ মুৰ্গী মাংসখিনি মই দিম হা অঁ বজাৰ ৰেটতকৈ মোক কমাই দিলেই হ'ল তাৰ যেন ফাৰ্মহে আছে তোৰ কোনখন মুৰ্গী ফাৰ্ম আছে অ' বোপাই হা মালটো ক'ৰ পৰা উঠাবি সেইটো তোক কেনে লাগিছে আৰে ফেহু খা গাই কাৰ ডামৰি কাৰ জনা কোনো দৰকাৰ নাই নহয় তোহঁতৰ বজাৰত 400 টকা কেজি মোক 200 টকাকৈ দিলোঁ যদি 10 কেজি মাংস লাগে মোৰ 1000 টকা কাটি পেলাই পিকনিকৰটো বাকী 1000 টকা মোক দিবি বাকী তোৰ দেখিবি নাই এনেকুৱা অপৰাধজনিত কাম মই কৰিব নোৱাৰোঁ অঁ যা যাচোন যা যা ফালতু কথা কিছুমান কৈ থাক মই বাৰু ভাবিলে তোক ফোন কৰিম যা এবাৰ ভাবি চাবি ভাল অফাৰ কৈ দিলোঁ কিন্তু ঐ টকা 2000 মাৰিব পাৰিলোঁ হয় বে কি কথা কৈছ কচোন হা পাগল নহবি দেই
এনেকুৱা কাম কৰিব পাৰি নেকি? তই এটা কাম কৰচোন, এই বৰা আংকুল আহিম বুলি কৈছিলে, লৈ আহচোন যা। ঐ আকৌ এবাৰ ভাবিছা না, 2000 টকা মাৰিব পাৰিলোঁ হয়। বহুত বেছি থাৰ্ড ক্লাছ মেণ্টেলিটি তোৰ। যা দে দে, হ'ব দে। আমাৰ দেউতাৰ নাম দুৰ্ভাষাহে। কি দুৰ্ভাষা মুনি? মুখ্যমন্ত্ৰীৰ আইন উপদেষ্টা নহয় নহয়, ডেজিগনেশ্যনত ধৰি কথা নকবা দেই, মুখে মুখে কথা নকবি দেই। বাবা বিদ্যা, তই মূৰ্খ নেকি? হা, কোন থাকিলে কি কথা ক'ব লাগে নালাগে নাজান? লুইছৰ আগতে যে কৈ দিছ কথাখিনি। আচ্ছা শুনচোন, মালটো কিন্তু ৰাতিয়ে দিব লাগিব। অ'কে অ'কে। ইয়াৰ লুইটৰ খক তাক ভাগ লাগে, ডিমৰ ভাগ। বেলেগ কথা নহয় বোলে, আৰু কিবা শিক্ষামূলক বনভোজ তীৰ্থ ভ্ৰমণে কাৰ মূৰটো কৈ থাকে জানো? আমাৰ খংটো নুঠিলেহে খাওঁ দাদাৰ, আৰু যে খংটো বাপ পাও নাকৰ আগতে থাকে। অ' বাইদেউ, আমাৰ দেউতাৰ নাম কি জানে? জানো, তাৱা। হেই, কোনে মোক তাৱা কৈছ? ও তই দেখোন এতিয়া মোক মা খুৱাই মাৰিবি দেই, মই ইয়াত নেথাকো। আমাৰ দেউতাৰ নাম দুৰ্ভাষাহে। কি দুৰ্ভাষা মুনি? এয়া মই কি দেখিছো? ও ইটা মানে পূজাক পতালে, ই বেটা কম বস্তু নহয়। আচলতে কাম বন কৰেতো, টকা পইচা অলপ আছে, এনেকে নহয়। ময়ো কিবা এটা কৰিব, কি কৰিলে ভাল হ'ব বাৰু? ডাক্তৰ? নাই নাই, মোৰ আৰু ডাক্তৰ চাক্তৰ নহ'ব, মোৰ ইনজেকশ্যন ল'বলৈ ভয় লাগে। কৰা ভাল হ'ব, ৰহ সেইটো পিছতো চিন্তা কৰিম। প্ৰথমতে বসন্তক খবৰটো দি লওঁ। নামা, এইখিনি যাব পাৰিবা নহয়, ৰাস্তাটো বৰ ওখ, মোৰ নুঠিব। আৰে ৰাম পিয়াৰীখন। আচ্ছা এতিয়া কোৱাচোন, তুমি ক'ৰ পৰা আহি আছিলা? ক'বলৈ চান্স দিলা জানো, খালি বাইকত উঠা উঠা আৰু মই বোলে ৰদত কলাপ কৰি যাম। তুমি যদি ৰদত কলাপ কৰি যোৱা মোৰতো বেয়া লাগিব। এতিয়াৰ পৰা এটা কাম কৰিবা বুইছা, তুমি ক'ৰবালৈ যোৱাৰ আগে আগে এটা মোক ফোন কৰিবা, আৰু মই মহেন্দ্ৰদত্ত পুতেকৰ নিচিনা তোমাৰ লগত সমানে সমানে গৈ থাকিম। মানে? তুমি বুজিবও নালাগে, তুমি খালি এটা কাম কৰিবা, পিকনিকত কিন্তু ওলাবা, আৰু তোমাৰ টকাটো মই দি দিম। আৰে কথাৰ কথাটো কৈছো, তুমি যদি পিকনিকত নোযোৱা মোৰতো পিকনিক পানী হৈ যাব, এনেও মোৰ জীৱনটো কিবা ভেঞ্চাৰ স্কুলৰ নিচিনাই হৈ গৈছে। ঐ মই কৈ থাকো দিয়া, মোবাইল ডাউন দিব আছে গেৰেজত, বাই বাই। কি কয় এইটোৱে? ইয়াক ভাল পাবলৈ মোৰ ইমানো বেয়া দিন পৰা নাই আৰু। মই আহি আছো ৰবে। ৰ ক'ত যা, যাওঁ কৰি থাকো, বৰা আংকেল আহি আছে, ভাতটো ইয়াতে খাম। আহি আছো ৰবে দোস্তি, আমাৰ যে শ্ৰীদেৱী নবৌ মাথাকে হেক কৰি দিছে বে, বিউটিচিয়ানে এজনী আনি দিব লাগে বোলে। আৰু মাইকী মানুহৰ ঠিকা লৈ থাকিবি চালা মাইকী মহৰি? তাইক এনেকে কথা নকবি। কিয় নকম, কিয় নকম? চব কাম কি মই অকলে কৰিম নেকি? নোৱাৰে যদি ঠিকা লৈছিলে কিয় বে? আবে মায়ে ঘৰত গালি পাৰি আছে। আহি আছো ৰবে। ঔ পাঠক আংকেল, আপুনি আহিছে ভালেই কৰিছে, দুইটাই মিহি মিহিকে কিবা আলোচনা কৰি থাকো। হাত নিদিওঁ। হুম,
বড়া নাই নেকি? কিয়? বড়া ধুতি পিন্ধে নেকি? ধুতি পিন্ধে নে কি পিন্ধে তই নাজানো নেকি? ধুতি পিন্ধলে লেংটিত ধৰি ঘূৰি ফুৰিব পাৰিলোহেঁতেন। ভালদৰে কথা কবি দেই, তোৰ লগত মই মুখ চুপতি মাৰিবলৈ অহা নাই। তই অকল চেকেট দিহে মুখ্যমন্ত্ৰীৰ আইন উপদেষ্টা নহয় নহয়েচনত ধৰি কথা নকবা দেই, মুখে মুখে কথা নকবি দেই। কালি যদিহে খানা বেয়া হয়, উস্তাদ এটা মাৰি থৈ গুচি গ'ল, পাত্তা পোৱা নাই যে, ঘূৰি ফুৰিছে। উগমতি ধৰি আছে, তোহাকো কাজিয়া চাজিয়া নকৰিবি দেই, অলপ আঁতৰি থাকিবি। কাজিয়া আকৌ কিয় কৰিম মই তেওঁৰ লগত? কাজিয়া নকৰো, কাইলৈ ইমান ডাঙৰ পৰ্ব এটা আছে, আপোনালোকে চিন্তা কৰিব নালাগে, ঘৰলৈ যাওঁ যাওঁ। অ বসন্ত দা, ৰিকুৱেষ্ট কৰিছো প্লিজ কাজিয়া চাজিয়া নকৰিবা, দেউতাকটোতো জানাই। হ'ব হ'ব, কাজিয়া চাজিয়া একো নহয়, চিন্তা কৰিব নালাগে, আপোনালোক ঘৰলৈ যাওক, কাজিয়া নহয়। অ মাজনী বল বল। এই শুভপুৰাটোৱে মানে ক'ৰবাত নহয় ক'ৰবাত গণ্ডগোল লগাইহে এৰিব, চালা মোৰ জীৱনটো শেষ কৰি পেলাইছে। কোৱাটো পালো, কিন্তু এটা কথা হল নহয় নবৌ, কালি ওচৰে পাজৰে বোলে বৌ কিখন বিয়া আছে, কালি মেকআপ মেন নাপাব, তেনেহলে কি হব এতিয়া? ইমান ধুনীয়াকে সাজি কাচি যাম বুলি ভাবিছিলো। আজি ৰাতিয়ে মেকআপ মেন আহিব, ৰাতিয়ে মেকআপটো দিব, মেকআপটো লৈ শুই থাকিব, আৰু ৰাতিপুৱাটো আমি পিকনিক খাব যামেই। আজিয়ে মেকআপ লৈ কালি যাম, মেকআপ বেয়া হৈ নাযাব নেকি? আৰে অলপ ছিৰিয়াছ হৈ পেলাই হ'ব না, বেছি হিলাহালি কৰি নাথাকিব ৰাতিখন। হ'ব দে, নাই মোমাই কয় কণা মোমাই ভাল। আহিব নহয়? আহিব মানে ফোন নাম্বাৰটো দিয়ে দিছো, আপোনাক ফোন কৰিব আৰু এড্ৰেছটো বুজাই দিব, বাছ। থেংক ইউ দে চাইলেন্সাৰ, মষ্ট ৱেলকাম নবৌ, এতিয়া মই গৈ থাকো, টাটা। পালো যে। আণ্টি আণ্টি, অ আণ্টি, কি মানুহ ইমান চিঞৰি থাকিব লাগে? আণ্টি কলিং বেল এটাও নাই, অ মই যে কি মূৰ্খ, ফোন এটাতো কৰিব পাৰোঁ। আপোনাৰ স্কিনখন ভাল জানেনে, ইমান ধুনীয়া মেকআপ বহিছে, লাহে লাহে কুটকুটি আছে নহয়। মা একো নহয় ৰব, চশমাযোৰ খুলি লওঁ, অকণমান হাঁহি দিয়ক, চশমাযোৰ খুলি লওঁ। মা পাহৰি গৈছিলো, আজি আপোনাক ইমান ধুনীয়া মেকআপ কৰাই দিম, কাইলৈ আপোনাক বৰ ধুনীয়া লাগিব, হাঁহি দিয়ক হাঁহি দিয়ক। অ মাইনা, আজি আমি ৰাতিটো শুব নোৱাৰিম ন? নোৱাৰিবতো, শুলে মেকআপ বেয়া হৈ নাযাব নেকি? হ'ব দিয়া। অ মা, আজি ৰাতি আমি নুশু ন? এৰাতিহে নোহোৱাকৈ থাকিব নোৱাৰে নেকি? হ'ব দিয়া, নুশু আমি। আপুনি ধুনীয়াকে থাকক, মই আপোনাক ধুনীয়াকে মেকআপ কৰাই দিম। ইয়াৰ পিছত মোক কৰিবা নহয়? অ কৰিম কৰিম, আকৌ কেলি নকৰিম, মইতো মেকআপ কৰিব আহিছো ন, মোক একদম ধুনীয়া কৰি দিবা হা। আপোনাক ধুনীয়া কি, আৰু ধুনীয়া বনাই দিম। বিন্দাস সপোনৰ শিলা, বিন্দাস জীৱনৰ গাথা, কাৰ পদূলি কোনে জুমিলে, কাৰ কাহিনী কোনে শুনিলে, কাৰ পদূলিত কোনে জুমিলে, কাৰ কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিৱী, বিবিবিবিন্দাস কৰণী, বিবিবিবিন্দাস কৰণী।
আজে বিন্দাস করনি, আমারে বিন্দাস করনি।